গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেলৰ যিসকল নিউ ৱেলকাম টু মাই চেনেল কি খবৰ আপোনালোকৰ মই ফাৰ্নাজ আনিটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি ব্লগটো মই শ্বুট কৰি আছোঁ 31st যিহেতু 31st কেনেকৈ চেলিব্ৰেট কৰিলোঁ এইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ আৰু যিহেতু 31st শ্বুট কৰিছোঁ কিন্তু আপলোড যিহেতু মই আজি কৰিছোঁ চ' মোৰ ফালৰ পৰা সকলোকে হেপ্পী নিউ ইয়াৰ নতুন বছৰ বহুত বহুত শুভেচ্ছা জনালোঁ আপোনালোকক এইটো বছৰ যাতে আপোনালোকৰ কাৰণে বহুত শুভ হয় যি বিচাৰে আপোনালোকে মনৰ সকলোবোৰ ইচ্ছা আপোনালোকৰ যাতে পূৰা হয় তাকে কামনা কৰিছোঁ আৰু আজি ব্লগটোত বহুত কিবা কিবি হ'ব গৈ আছে ঘৰত চেলিব্ৰেট নকৰোঁ একচুৱেলি কাৰোবাৰ তাত গৈ আছোঁ আমি চবেই ফেমিলি মিলি কেনে বহুত কিবা কিবি কৰিম আজি আৰু ময়ো এতিয়া কিবা বনাম বহুত স্পেচিয়েল আজি দুটা আইটেম বনাম বুলি ভাবিছোঁ মোৰ ফালৰ পৰা চুইট ডিছ আৰু তাতে গৈ কেনেও বহুত কিবা কিবি বনাম চ' ব্লগটো চাই থাকিব আপোনালোকে লাষ্টলৈ একেবাৰে মিছ নকৰাকৈ চ' গাইজ মই ভাবিলোঁ যে যিহেতু গোটেইবোৰ তাতে বনোৱাই হ'ব অলৰেডি চ' চুইট ডিছে লৈ যাওঁ বনাই কেনে চ' মই ব্ৰেড পুডিং আৰু এটা ডিছ বনাইছিলোঁ সেইটো হ'ল হালোৱা যিহেতু মোৰ হালোৱাৰ কাৰণে চবেই কৈ থাকে যে মোৰ হালোৱাটো বহুত ভাল লাগে চবৰ আৰু ব্ৰেড পুডিঙৰ ফুল ৰেচিপিটো মই এতিয়া শ্বেয়াৰ কৰা নাই আপোনালোকৰ লগত নেক্সট এটা ব্লগত মই ডেফিনেটলি শ্বেয়াৰ কৰিম আৰু এয়া হ'ল হালোৱা গোটেইখিনি প্ৰিপেয়াৰ কৰি হটকেছত এনেকৈ ভৰাই ল'লোঁ আৰু তাৰপিছত আমি চবেও ৰেডি হ'লোঁ এয়া মই ৰেডি হ'লোঁ যিহেতু ঠাণ্ডা পৰিছে আৰু পৰাও নাই চ' জাষ্ট শ্বল এটাই ল'লোঁ চুৱেটাৰ নিপিন্ধিলোঁ আৰু ফাইনেলি আমি তাতে গৈ পালোঁ আৰু গৈ পাইছোঁ মানে মোৰ কাজিনৰ ঘৰ মোৰ জেঠাইৰ ডাঙৰ ছোৱালীজনীৰ ঘৰ হাতীগাঁৱত থাকে চ' তাতে আমাৰ চেলিব্ৰেট কৰা কথা আছিল একেলগে ভিনদেউ আৰু বায়ে ক'লে যে একেলগে চবে ইয়াতেই চেলিব্ৰেট কৰোঁ ভাল লাগিব যিহেতু তেওঁলোকৰ অ'পেন স্পেচো আছে আৰু সেইকাৰণে আমি গ'লোঁ আৰু কুকিং হৈ গ'ল অলপ দেৰি পিছত আমি গৈ পালোঁ যিহেতু কুকিং চব হৈয়ে গ'ল অলৰেডি খালি কি কিবা কিবি আৰু অকণমানি বাকী আছিলে ছাইড ডিছেছবোৰ তাৰপিছত চুইট ডিছবোৰ অকণমান অকণমান আমি চবে খালোঁ আৰু যিহেতু মোৰ মাহীৰ ছোৱালীজনীৰ 31st December বাৰ্থডে চ' কেক লৈ গৈ আমি চবেই তাতেই চেলিব্ৰেট কৰিলোঁ ৰ মই গোটেইকেইটাকে লৈছো চিন যিহেতু ক'লোঁ খানা চানা চব অলৰেডি বনোৱা হৈ গৈছিলে খালি ভাতখিনি বনাওঁ বাকী আছিলে আৰু ছাইড ডিছেছ কিছুমান আৰু ইয়াৰ ভাতো বহাই দিয়া হ'ল আৰু তাৰপিছত আজি কি কি আছিলে মেনুত মই আপোনালোকক দেখাই দি আছোঁ ফাৰ্ষ্টত এয়া আলু আৰু বেগেনা ওলাই থৈছোঁ জুই জ্বলাম পিছফালে বেগেনা আৰু আলু পুৰিবৰ কাৰণে আৰু তাৰ লগত আজি মেইন কৰ্চত আছিলে ইয়াৰ বৰালি মাছ আৰু তাৰপিছত আছিল হাঁহৰ মাংস যিহেতু নিউ ইয়াৰ বুলি ক'লে হাঁহটোৱে বহুত বেছি প্ৰিয় চবৰ চ' হাঁহটোতো থাকিবই আৰু চ' আমি ফাইনেলি পিছফালে গ'লোঁ আৰু এই আম্মাই জুই ধৰি আছিলে আৰু তাতে বেগেনা আৰু আলু পুৰিম বুলি
এইবাৰ বাৰু ইমান বেছি ঠাণ্ডা লগাই নাই, কোনো তেনেকৈ চুৱেটাৰ বা শ্বল গৰম কাপোৰ একোৱেই পিন্ধা নাছিলে, কাৰণ গুৱাহাটীত এইবাৰ এনেকুৱা ঠাণ্ডা ফিল হোৱাই নাই। আপোনালোকে কি ভাবে জনাবচোন। কিন্তু জুই দেখিলে যিহেতু ৰ'ব নোৱাৰি, আৰু মইতো বহুত বেছি ভাল পাওঁ ঠাণ্ডা দিনত এনেকৈ জুইৰ ওচৰত বহি কেনে বেগেনা পুৰিব, আলু পুৰিবৰ কাৰণে। চ' গাইজ, ফাইনেলি খাবৰ কাৰণে বহিলোঁ, আৰু এয়া হ'ল ভিন্দো মোৰ। আৰু মতা মানুহখিনি আৰু জোনাভূতে আগতে খাই লৈছে, এতিয়া আমি বহিছোঁ খাবৰ কাৰণে। চ' তেওঁলোকে আমাক ছাৰ্ভ কৰি আছিলে। আৰু সঁচাই যিকোনো অকেজন নিজৰ ফেমিলি বা আপোনজনৰ লগত সঁচাকৈ বহুত বেছি ভাল লাগে, আৰু আৰুৱে বেছি স্পেচিয়েল হৈ যায়। আৰু খাই কেনেতো বহুত বেছি ভাল লাগিছে গোটেইকেইটা আইটেম। আপোনালোকৰ নিউ ইয়াৰ কেনেকুৱা গ'ল নিশ্চয় জনাব। আৰু মোৰ ফালৰ পৰা আৰু এবাৰ সকলোকে হেপী নিউ ইয়াৰ। এইটো বছৰ যাতে আপোনালোকৰ কাৰণে বহুত বহুত বেছি ভাল হয়, তেনেহ'লে আনিটিভ লগত অতি সোনকালে লগ পাম। তিলে থেংক ইউ।